হরে চল দিলাম সলিতা দিলাম, স্বর্গে দিলাম বাতি গো। চল দিলাম সলিতা দিলাম, স্বর্গে দিলাম বাতি গো। একে একে সঞ্ঝালে মা ঘরের কুলবতী গো। নমস্কাৰ, জোহাৰ। আহিব লগা নতুন বছৰ ইংৰাজী নৱবৰ্ষ, ভোগালী বিহু আৰু আদিবাসী স্বাজনগোষ্ঠী সমাজৰ এক কৃষিভিত্তিক লোক উৎসৱ টুচু পৰৱৰ বাবে আপোনালোকলৈ শুভেচ্ছা জনালোঁ। আহিব লগা নৱবৰ্ষই যাতে আমাৰ অসমবাসী সমূহ সকলো ৰাইজৰেই বাবে এক শুভ সময়, শুভ ক্ষণ কঢ়িয়াই আনক, সকলোৰে বাবে আনন্দময় হওক। সকলোৱেই যাতে পৰস্পৰৰ ভাতৃত্ববোধ বজাই ৰাখি আগন্তুক বছৰত মন বান্ধি আগবাঢ়ি যাওক, তাৰেই কামনা কৰিছোঁ। আৰু সদৌ ৰাইজকে ভোগালী বিহু তথা নতুন বৰ্ষ তথা আমাৰ টুচু পৰৱৰ শুভেচ্ছা জনাই মই আপোনালোকক মংগল কামনা, ঈশ্বৰৰ ওপৰত সকলোৰে হৈ মংগল কামনা হওক বুলি ঈশ্বৰক প্ৰাৰ্থনা জনালোঁ। হৰে চল দিলাম সলিতা দিলাম, স্বর্গে দিলাম বাতি গো। চল দিলাম সলিতা দিলাম, স্বর্গে দিলাম বাতি গো। একে একে সঞ্ঝালে মা ঘরের কুলবতী গো। নমস্কাৰ, জোহাৰ। আহিব লগা নতুন বছৰ ইংৰাজী নৱবৰ্ষ, ভোগালী বিহু আৰু আদিবাসী স্বাজনগোষ্ঠী সমাজৰ এক কৃষিভিত্তিক লোক উৎসৱ টুচু পৰৱৰ বাবে আপোনালোকলৈ শুভেচ্ছা জনালোঁ। আহিব লগা নৱবৰ্ষই যাতে আমাৰ অসমবাসী সমূহ সকলো ৰাইজৰেই বাবে এক শুভ সময়, শুভ ক্ষণ কঢ়িয়াই আনক, সকলোৰে বাবে আনন্দময় হওক। সকলোৱেই যাতে পৰস্পৰৰ ভাতৃত্ববোধ বজাই ৰাখি আগন্তুক বছৰত মন বান্ধি আগবাঢ়ি যাওক, তাৰেই কামনা কৰিছোঁ। আৰু সদৌ ৰাইজকে ভোগালী বিহু তথা নতুন বৰ্ষ তথা আমাৰ টুচু পৰৱৰ শুভেচ্ছা জনাই মই আপোনালোকক মংগল কামনা, ঈশ্বৰৰ ওপৰত সকলোৰে হৈ মংগল কামনা হওক বুলি ঈশ্বৰক প্ৰাৰ্থনা জনালোঁ।